বিগত বৰ্ষত কৰোণা মহামাৰীৰ বাবে অসমীয়াৰ স্বাভিমান ৰঙালী বিহু উদযাপন কৰিব পৰা নাছিল। অসমীয়া সংস্কৃতিৰ পথাৰখন উপচাই ৰখা হেঁপাহৰ ৰঙালী বিহুৰ মৰ্যাদা অটুট ৰাখি আজি তিনি বহাগত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হৈছে। শোভাযাত্ৰাত গাঁওবাসীৰ লগতে গাঁৱৰ ডেকা গাভৰ, অসমীয়াৰ প্ৰাণ, জাতীয় স্বাভিমান ৰঙালী বিহুৰ আনন্দত মতলীয়া হৈ ঢোল, পেঁপা, গগনা, তাল, খোলৰ শব্দত মতলীয়া হৈ বিহুক আদৰণি জনায়। ৰাতিপুৱা খেল ধেমালি, ভেকচন, আধুনিক নৃত্য প্ৰতিযোগিতা, বিহু হুঁচৰি আৰু নিশা সংগীত জগতৰ খলকনি কৰা চন্দন ৰাজ আৰু হীৰামণিৰ গীতৰ বিশেষ অনুষ্ঠান থাকিব বুলি আমৰাতাৰীস্থিত নৱৰূপ শিল্পী সংঘৰ পঞ্চদশ বহাগী উৎসৱ উদযাপন সমিতিৰ সভাপতি নাৰায়ণ বৈশ্য আৰু সম্পাদক ভৱানন্দ বৰ্মনে জানিবলৈ দিয়ে। মুকালমুৱাৰ পৰা সুৰজিৎ পাঠকৰ ৰিপৰ্ট, অসম আদিত্য।